আমিতো ৰাতিটো হৈ আছো কালি গধূলিৰ পৰা অলপ বতৰটো গোমা আছিলে কিন্তু ৰাতি তেনেকুৱাকৈ গাজনি ঢেকনি হৈছিলে যদিও বতাহ ধুমুহা অহা নাছিলে কিন্তু পুৱাৰ ভাগত মই 4 বজাত উঠিছোঁ প্ৰায় 5 মান বজাৰ পৰা মানে লাহে লাহে বতাহটো আহিবলৈ আৰম্ভ কৰিছে আৰু এনেকুৱা প্ৰচণ্ডজোৰে বতাহ আহিছে লগত গাজনি ঢেকনি সেই গাজনি ঢেকনি বতাহ ধুমুহাৰ প্ৰকোপ লাহে লাহে বাঢ়ি পেলাই 5:30 মান বজাৰ পৰা আমাৰ এই অঞ্চলটোত মানে গছ গছনি ঘৰ দুৱাৰ ভাঙি মানে সন্ত্ৰাসৰ সৃষ্টি কৰিছে এই মোৰ বাৰীতে এজোপা জামুক আছিলে লাগিছিলে ল'ৰা ছোৱালীবিলাকে খাই ভাল পাইছিলে এই জামুকজোপা ভাঙিলে ঘৰটোৰ ওপৰতে পৰিলে দুজোপা পাণ আছিলে পাণ দুজোপা মানে এই অঞ্চলটোৰ ৰাইজৰ সভা ভাওনা এইবিলাকত মই মানে দানহুতে দিছিলোঁ আমাৰ মই এতিয়া ৰাতিপুৱা ক্ষয়ক্ষতিৰ বুজ ল'বলৈ গম পাওঁতে এইপিনে আমাৰ গড়কাষৰীয়া গাঁৱৰ পৰা গোহাঁই গাঁৱকে প্ৰমুখ কৰি চেতিয়া চাংমাই আৰু এইপিনে দেৱালয় গাঁও কিন্তু কঁঠালবৰীয়া গাঁৱত কিছু অলপমান ক্ষয়ক্ষতি কৰিছে বুলি গম পাইছোঁ যদিও সিফাললৈ কালুগাঁৱৰ ফাললৈ অলপমান কম বুলি গম পাইছোঁ ঘৰ দুৱাৰ ভাঙিছে আমাৰ এই অঞ্চলত বেছিকৈ চেতিয়া চাংমাইতে হেঁচাটো পৰাৰ নিচিনা অনুভৱ হৈছে আমি যিটো দেখিছোঁ আৰু আপোনালোকে আহি পেলাই এতিয়া ৰাতিপুৱাৰ পৰা যিটো ছাৰ্ভে কৰি আছে এইটোতো দেখিছে যে আমাৰ এইটো অঞ্চলত বিশেষকৈ মানে ক্ষতিৰ পৰিমাণটো অলপমান বেছি হোৱা যেন অনুভৱ হৈছে কিমান সময় থাকিলে গোটেই প্ৰায় 45 মিনিট সময় মানে 45 মিনিট সময় বতাহ ধুমুহা আছে কিন্তু তাৰ লগে লগে প্ৰায় 20-25 মিনিটমানতে তাৰ ভিৰটো বেছি পৰিছে আৰু 20-25 মিনিটমানৰ পিছতে বৰষুণজাক আহি যোৱাৰ কাৰণে আমি মানে অলপমান মনতে বতাহটো হাম কটাৰ নিচিনা অনুভৱ কৰিছোঁ আৰু তাৰ পাছতহে এই ভঙা চিঙাবিলাক গছ পৰা শব্দবিলাক আমি অলপমান কম শুনিবলৈ বিদ্যুৎ বিচ্ছিন্নটো হৈছে ৰাতিৰ পৰা বিদ্যুৎ বিচ্ছিন্ন কৰি দিছে তেওঁলোকে হয়তো বতাহ ধুমুহা গম পাই পেলাই বিদ্যুৎটো কাটি দিছিলে নেকি আমাৰ প্ৰায় 1:30-2 মান বজাৰ পৰা কালি বিদ্যুৎ নাই সেইকাৰণে হয়তো এই বিদ্যুতৰ ফলত হ'ব পৰা ক্ষয়ক্ষতিও কিছু মানে কমিলে বুলি বিদ্যুতৰ তাঁৰ ছিগিছে আমাৰ ইয়াত খুঁটাও ভাগিছে এই চেতিয়া গাঁৱৰ ফালে খুঁটা ভাগিছে আৰু আমাৰ ইয়াত বিদ্যুতৰ তাঁৰ ছিগিছে সৌৱা মোৰ মুখৰ আগতে তামোল পৰি পেলাই এতিয়া বিদ্যুতৰ তাঁৰটো ছিগিয়া আছে ৰাতিপুৱা 6 মান বজাত আমি চাহ তাহ খোৱাৰ পিছত এই বতাহ চাতি আহিলে আহি পেলাই গাজনি মাৰিলে খুব ঢেৰেকনি মাৰিলে চেলেক চেলেকে চাৰিমান মাৰে তাৰপিছতে বতাহ চাতি আহিলে বতাহ চাতি এই উত্তৰ দিশৰ পৰা আহিছে উত্তৰ দিশৰ পৰা আহিলে আহি এনেকুৱা ধৰণে আহিলে মানে গছ গছনিটো ভাঙিলে ঘৰটো এই ঘৰটো মানে এই বেৰখন ভাঙি লৈছোঁ ঘৰ বেৰখন ভাঙি লৈ তাত ছোৱালীজনী শুই আছিলে তাইক দেউতাকে চিঞৰিছে তাই বাহিৰলৈ তাই প্ৰথমতে ওলাই গ'ল আৰু তেনেকুৱাতে বেৰখন একেবাৰে তাত পৰিছেগৈ সেই ৱালখনো ভাঙিছে তাৰপিছত আমাৰ ঘৰৰ সেইটো ঘৰৰ ভঁৰাল ঘৰটো ৰেজিং লৈ টিং এচা লৈ গ'ল গোহালি ৰেজিং নিলে ইত্যাদি মোৰ এই মেইন ঘৰটো টিং এচাটা আৰু ৰেজিং লৈ গুচি গ'ল তাৰপিছতে আমি আহি চাইছোঁহি গোটেইখন অৱস্থা নাইকিয়া হ'ল কিমান মানুহৰ ঘৰ ভাগিছে ইয়াত ঘৰ বহুতো ভাগিছে এইফালে ঘৰৰ ভঁৰালটো টিংখিনি লৈ গুচি গ'ল আগলৈ এই 4 ঘৰমানৰ মানে টিং লৈ গুচি গ'ল এইফালে দিও 10-12 ঘৰমানৰ আমাৰ এইটো লাইনতে 10-12 ঘৰমানৰ টিং নিলে ঘৰ ভাঙিলে থাকিবলৈ জেগা নাইকিয়া থাকিবলৈ জেগা নাইকিয়া এই এঘৰ একেবাৰে থাকিবলৈ নাইকিয়া জেগা হ'ল তেওঁ টিং চিং চাবলৈ গ'ল গোটেই মানে তিতিতে থাকিবলগীয়া হ'ল গাঁওখনৰ নাম কি মগহাট চাংমাই গাঁও
কেখন গাঁৱত এটা ছেটিয়া গাঁৱত বেছি বুলি কৈছে আমাৰ ইয়াতকো তাৰপিছত এবাৰ ৰজাবাই ফলত হেৰি কৰিছে আমি আৰু এইখিনিতে মানে এই চহে চাইছোঁ কি হৈছে নহৈছে চৰকাৰক আহ্বান জনাম যদি চৰকাৰে ইচ্ছা কৰে তেতিয়াহ'লে আমাক সাহায্যতা দিব লাগে আগতো 1993 চনত মোৰ ঘৰটো ভাগিছিলে ইয়াৰ টিংখিনিও লৈ গুচি গৈছিলে তো তেতিয়াও আমি আবেদন কৰিলোঁ কোনো চৰকাৰৰ পৰা একো হেৰি পোৱা নাই।